আমি দুটা বস্তুর সন্ধানত উলাইছো, প্রথম হল বাবা, দ্বিতীয়টো হল গুহা। এইফালেই গুহা আছে, এইটো হল মন্দিরের প্রবেশ দ্বার, মই সোমাইছো আৰু। শ্রী শ্রী রুদ্র গুফা মন্দিরলে আমি আহিছো আজি। আমি দুটা বস্তুর সন্ধানত উলাইছো, প্রথম হল বাবা, দ্বিতীয়টো হল গুহা। মানে গুহা পালে বাবা পাম বা বাবাক পালে গুহা পাম। আমি এটা গুফার অন্বেষণত এয়া যাত্রা আরম্ভ করি। রাজকুমারটা কিবা ভাগ কই দিয়ক। নাই, বড় ভাল লাগিলে। এয়া বাবার সন্ধানত, গুফার সন্ধানত পাহাড়ের দাঁতিয়ে দাঁতিয়ে আগবাড়িছো। পাহাড়বোর জুই লগাই জ্বলাই দিছে। গেট নম্বৰ ওৱান, এয়া হ'ল গেট, এয়া হ'ল সেই শিৱ গুহালৈ সোমোৱা ঠাই। গুহাৰ নাম কি মই ক'ব পৰা নাই বিশেষকৈ, কিন্তু আপুনি আপোনাক এই গুহালৈ লৈ যাম। ধুনীয়া ঠাই। বাঘ আৰু পহু, হাতীটোতো কেনেবাকৈ ওলাই যাবলৈও আছে, হাতীও আছে। বাঘ মানে নাহৰ ফুটুকি বাঘ, পহু আৰু গাহৰি, মানে বন গাহৰি, নল গাহৰি। অসমত বহুত ঠাইত নল গাহৰিয়ে খুচি সানি মানুহ মাৰিছেও। সৰীসৃপ প্ৰাণী। দেখাব পাৰিব নাই? ভাগ্য ভাল হ'লে দেখা, ভাগ্য ভাল। শ্রী শ্রী রুদ্র গুফা মন্দিরলে আমি আহিছো আজি। এয়া কাৰচিন, মানে আমি সঠিক বাটেৰে আছো। এই সঠিক বাটেৰে আছো যেতিয়া এইফালেদি সৌ দূৰত ক'ৰবাত গুৱাহাটী চহৰখন আছে। গেট নম্বৰ টু লিখা আছে, চব দুই নম্বৰ গেট। এয়া দুই নম্বৰ গেটত পাইছোঁহি। এই গেট নম্বৰ টুৰে আকৌ আগুৱাই যাব লাগিব। সেইখন দুৱাৰ আছে নাজানো দেই, শইকীয়াই কৈছিলে দুই নম্বৰ দুৱাৰতে গুহাৰ দৰ্শন হ'ব। এই তলত নেপালী সমুদায় লোকসকলক যেতিয়া সুধিলোঁ, তেখেতসকলে ক'লে সেই অকণমান গ'লেই পাব, পাহাৰত অকণমানৰ কোনো ডেফিনেশ্যন নাই। কিন্তু সেইটো কওঁতে সেইটো বুলি যেতিয়া কয়, এতিয়া সেইটো বুলি কয়, ইটো কিমান দূৰলৈকে টানিছে সেইটোৰ ওপৰতে নিৰ্ভৰ কৰে, নহয় জানো? হে, মানে এটা ই জোকেলটো 4-5 কিলোমিটাৰ। হে, এতিয়া ইটো যিমান, হয় এতিয়া ইটো যিমান দীঘল হৈ যাব, সেই কিলোমিটাৰ বাঢ়ি বাঢ়ি গৈ থাকিব। জি এ এৰ মানে কি নুবুজিলোঁ মই, কিন্তু তথাপিও এইফালেই গুহা আছে। এইটো গাৰু বস্তু নামত মানে এটা হেৰি আছে। আগত কি গাৰু বস্তু নেকি? তলত আমি নেপালী বস্তু এৰি থৈ আহিছোঁ। আচ্ছা আচ্ছা, এই ৰাজকুমাৰ, এইফালটো কি মানে এতিয়া মেঘালয় পৰিছে নে অসমতে আছোঁ? এইটো অসমত ন? অ'কে, এয়া আমি আহি ওপৰৰ পৰা নামি আহি আমি গুফা পালোহি, ৰুদ্ৰ গুফা। এয়া হ'ল ৰুদ্ৰ গুফাৰ যিগৰাকী পুৰোহিত বা পণ্ডিত, ইয়ালৈ আহি আৰু তললৈ নামি নগ'ল কেতিয়াও, সেইজনৰ স্থান। জহা ফুলৰ পৰিৱেশ, শিৱৰাত্ৰিৰ এতিয়াও যি সজোৱা হৈছিল সেয়া আছেই। গৈছোঁ ৰুদ্ৰ গুফা, ৰুদ্ৰ গুফা মন্দিৰলৈ। ধুনীয়াকৈ টাইল চাইলছ লগাই ভক্তগণে অকণমান ধুনীয়া কৰি দিছে, হয়তো প্ৰাকৃতিক ৰূপে এনেকুৱাকৈ নাছিল। প্ৰথমতে অকণমান হাত মুখ ধুই, মন পবিত্ৰই তথাপি হাত মুখ ধুই নিকা হৈ সোমোৱাটো দেৱ দেৱালয় মন্দিৰত এটা প্ৰথম ৰিকুৱাৰমেণ্ট বুলি ক'ব পাৰি। এয়া গণেশ বাবা, আপোনাক কৈছিলোঁ যে দুৱাৰপাল থাকে, প্ৰথমতেই গণেশ।
এয়া গণেশৰ গণেশ বাবাৰ সুৰ এয়া গণেশ বাবাৰ সুৰ আৰু এই গোটেই শিলটো এই ৰুদ্ৰ গুফা মন্দিৰৰ সোমাওঁতে প্ৰথম বম্ভোলা দেৱতাৰ ধাৰণা নহয় জানো ৰাস্তা এটা দুৱাৰটো এইপিনে হ'ল এইফালেদি ওলাই যাব পাৰি আপোনাৰ নামটো কি মুক্তিৰাম শৰ্মা মুক্তিৰাম শৰ্মা ইয়াত আপুনি পূজা পাৰ্বণ কৰে আৰু এই হ'ল আচলতে প্ৰকৃতিৰ হে ইয়াতে শুৱে ক'ত শুৱে ইয়াতে শুৱে ভয় নালাগে আপুনিতো কৈছে হাতী আহে নাহৰ ফুটুকি বাঘ আহে বাবাই বচায় সেইটো আহে নেকি সেইটো আজিলৈকে কাকো একো ক্ষতি কৰা নাই দেখাই দিয়ে গুচি যায় দেখাই দিয়ে গুচি যায় ন আচমোদা বলক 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 আগবাৰ এতিয়াহে আচল এইটো হ'ল মন্দিৰৰ প্ৰৱেশ দুৱাৰ ইয়াৰ ভিতৰত মই আপোনালোকক কি দেখুৱাব পাৰোঁ নাজানো মই সোমাইছোঁ আৰু চ'লাৰ লাইট লগোৱা আছে এতিয়া থিয় হ'ব ৰুদ্ৰ নেকি অঁ এইটো ৰুদ্ৰমালা বুলি কৈছে এয়া ৰুদ্ৰমালা সেইকাৰণে ৰুদ্ৰ গুফা ৰুদ্ৰমালা বুলি কোৱা হৈছে বিশ্বাস মানুহৰ যে এয়াই ৰুদ্ৰমালা আচলতে পাহাৰত এনেকুৱাকৈ যদি পানী নিগৰি আহে তেতিয়া ষ্টেলেক্টাইট ষ্টেলেগমাইট ফৰ্মেশ্যন হয় আৰু ইমান ধুনীয়াকৈ এটা আকৃতিলৈ ফৰ্মেশ্যন হয় যে শিৱ মন্দিৰত এয়া ৰুদ্ৰমালা এইখিনিতে বোলে কষ্ট শেষ হৈ যোৱা নাই আৰু কষ্ট আছে এতিয়া মানে আপোনাৰ প্ৰথমতেতো চাই এইটো অনুভৱ নহ'ব যে এইফালেদি মানুহ সৰকিব পাৰিব উপনীত হৈছোঁ এয়া হৈছে মেইন অৱয়বটো তেখেতৰ শিৱৰ অ'কে মেইন অৱয়বটো আৰু এই গণেশৰ অৱয়ব গণেশৰ অৱয়ব লগত যে এন্দুৰটো থাকে লগত এই এন্দুৰ আৰু এইয়া হৈছে যতাদাৰী শিৱৰ মেইন ৰুদ্ৰাক্ষ মালাডাল এইডাল এইডালে তলত পৰি আছে এইবিলাক এইবিলাক আছে এই মালাইদি আপোনাৰ যেতিয়া গাখীৰ ঢলা হয় ইয়াত গাখীৰ আহে ইয়াৰ ভিতৰত যেতিয়া ঢলা হয় ইয়াত অনন্ত কজ্জাৰ বিয়াৰ ভিতৰত মানে সোমাই সোমাই গুচি যায় ভিতৰলৈ গুচি যায় বাই নোলায় আৰু তাৰপিছত এইয়া হৈছে গংগা গংগা এই পানী আছে আছে ইয়াত ফুটা আছে ওপৰৰ পৰা ইয়াত মানে আহি আছে পানী পানী হৈ ইয়াতে মানে হেৰি হৈছে এইখিনি পানী এইটোৱেই হৈছে শেষ প্ৰাণ
ইয়াতে মেইন পূজা হয় মেইন পূজাটো ইয়াতে হয় মেইন পূজা ইয়াতে হয় ইয়াতে হয় এই শিবলিঙ্গ নেকি এই এইটো নহয় বনাইছে আমি সাকি থবা ইতে বাসনটো আছে সাকি থবল এই ইতে সাকি জ্বলা না মই বাসনটো উলাই দিলো সাপ করে ইতে আপনি আইছে মই মানে সাকিটো জ্বলাব খঙত হোৱা নাই সাকি জ্বলাও আৰু তেখেতৰ এটা সপিনে চালে মিলে এইটো অনন্ত খজ্জাত তেখেত আছে এই চাৰি দিশে যদি চোৱা যায় নহয় তেতিয়া সাপৰ ফনাৰ দৰে চৌ দিশে এনেকুৱা এনেকুৱা এখন এখন ফনা আছে আমি যেতিয়া প্ৰথম মূল গেটখনত পাইছিলোঁ এডাল ফনা এনেকৈ ইয়াতো পাইছোঁ আৰু ইয়াৰ নেক্সট পাৰ্টত গ'লে আমি এনেকৈ পাম এই এয়া সাপৰ ফনা এইটো নাগ নাগৰ ফনাৰ ওপৰত এয়া আচলতে আমি এইটো মানে এডভেঞ্চাৰ কেভিং আৰু ভক্তি সকলো একেলগে যদি উপভোগ কৰিব লগা হয় তেতিয়াহ'লে এটা সন্তান যেতিয়া মাকৰ পেটৰ ভিতৰত থাকে তেতিয়া সেই সন্তানটোৱে অনুভৱ কৰি থাকে যে মোক পৃথিৱীখনলৈ মুকলি কৰি দিয়া আৰু তেওঁ যেতিয়া মুকলি হৈ যায় তেতিয়া সমস্ত তেওঁ ভগৱানৰ ওপৰত সৰ্পি দিয়ে যে মোক পৃথিৱীখনলৈ আপুনি দেখুৱাই দিলা ঠিক এনেদৰে ইয়াৰ ভিতৰলৈ সোমোৱাৰ লগে লগে একচুৱেলি আমি মাতৃৰ গৰ্ভত সোমাই থকাৰ নিচিনা লাগিছে আমাৰ এতিয়া অনুভৱ হৈছে যে আমি ইয়াৰ পৰা কেনেকৈ বাহিৰ হৈ যাওঁ কাৰণ ইয়াত সোমাওঁতে যথেষ্ট কষ্ট হৈছে আৰু যেতিয়া আমি বাহিৰলৈ ওলাই যাম তেতিয়া আমি ভাবিম যে আমি ভগৱানে আমাক নতুন এটা নতুন এখন পৃথিৱী কৰিলে আৰু ইয়াৰ ফলতে আমাৰ যি মনত যি কিবা দুখ আছিলে কিবা যদি কেতিয়াবা দুখ কৰিছিলোঁ সেই দুখখিনিও আচলতে বিনাশ হয় বুলি কোৱা হয় বছ ইমানখিনি আজিলৈ বহুত হ'ব জ্ঞান আৰু জ্ঞান নালাগে এতিয়া আমি উভতি যাব লাগে নহয় জানো উভতনি যাত্ৰা উভতনি যাত্ৰা এবাৰ এবাৰ শিৱধনি হৈ যাওক হৰ হৰ মহাদেৱ বম বোলে বাবা হৰ হৰ মহাদেৱ হৰ হৰ মহাদেৱ কোন নারায়ণ এ এ এ এ এ নারায়ণ এ জো নি এ সামনে জো হ্যায় সামনে জো নারায়ণ হ্যায় এ নারায়ণ ও উধার গায় সামনে জো হ্যায় ও নন্দী হ্যায় ও পিলা জো হ্যায় হ্যাঁ পহলা জো হ্যায় হ্যাঁ ই হ্যায় পঞ্চমুখী নাগ এ পঞ্চমুখী ও পার্বতী মাতা হ্যায় ও পার্বতী মাতা হ্যায় ও উধার গায় জো আপ লুকে আয়া না ও হ্যাঁ হ্যাঁ বগল মে হ্যাঁ বগল মে ও এ জো বগল মে হ্যায় জো হ্যায় হ্যায় এ পার্বতী মাতা হ্যায় পার্বতী মাতা আর ইয়ে দ্বার হ্যায় হ্যাঁ দ্বার হ্যায় ওকে হ্যাঁ আর ইয়ে গণেশ বাবা হ্যায় গণেশ বাবা और आप उधर गया उधर पाए वो आदमी का पायला भी देखा होगा हाँ वो भी विष्णु भगवान है विष्णु ये आपको दिखाई दिया है हमको दिखाई दिया सपना में सपना में दिखाई दिया है क्या देखे सपने में सपना कौन आया सपने में कौन आया सपना में नहीं ये हकीकत में दिखा है ये हकीकत में बोला है ये एक एक साधु दूसरा भी था दूसरा भी था एकदम रेडियो जैसा एकदम टीवी जैसा बजाए ये तो ओ बाबा बाबा ये इसमें तो वो टीवी जैसा बजाए बोलाए उस साधु क्या भजा है साउंड आया है साउंड आया है पूरा साउंड आया है अभी भी आता है क्या साउंड अभी नहीं आता है वो खाली एक दिन आया है अच्छा इधर जो भक्ति कर सकता है उसको आता है भक्ति करने वाला आदमी को आता है तो वो बोला है तो हम तो फिर उसको मालूम नहीं हो गया अच्छा हम तो पूछा है उसी टाइम में पूछा है क्या है आप हम नारायण है हम नारायण भगवान बोला है साक्षात बोला है ये भी बोला है ये हकीकत में बोला है ये तो हम ऐसे ही था ऐसे ही बोला है तो इसका अंदर में गर्म होता है इस मेरा नज़दीक में जुई मत जलो आग मत जलो ऐसा बोला है ऐसा बोला है ऐसे हकीकत में आप जैसा हम जैसा जैसे जैसे बोलता है ना ऐसा बोला है तो लेकिन हम अकेला था कोई नहीं था रात में तो यहाँ पे आप लोग आग जलाता था आग जलाना शुरू किया उसी टाइम में बोला है तो हम उसका नजदीक में नहीं जलाया इसका ये देखने से तो शिला है ना ये साक्षात भगवान है साक्षात भगवान है ये भी भगवान जैसे है ये भगवान है सब ये जिंदा भगवान है जिंदा भगवान है ये नागदेव है ये पंचमुखी नागदेव है या होल पंचमुखी नाग আর আমি সেই দ্বারে সোমাই আসছিল ইয়ামে দ্বার কতনা ঠু হয় আপ এইসব দ্বার মে জান সে আপকো কম সে কম নশো দশ ঠু হয় নশ ঠু দ্বার হ্যাঁ দ্বার হ্যাঁ দ্বার হয় ইধর সে উধর যায়গা ইধর সে উধর যায়গা ইধর সে উধর যায়গা